দক্ষ বীরর জয় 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 ও হরি দৈত্যস্বর বীর ভক্তি হিরণাক্ষ দাদা স্বর্গের দেবতা পৃথিবীর ক্ষত্রিয় সমাজে মত গর্বে গর্বিত হই এতিয়াও দানবকে করে উপহাস অহংকারী স্বার্থপর হই স্বর্গের দেবতা সমাজে হিন্দুলি নিষ্ফলি অনচ্চ ভরপারি বলি চিরকাল ঘৃণয় আমাকে লোকর যদি হেয়ারে যোগ্য প্রতিকারে রবচনু তোলর গৌরবী রবচনু তারপর শিরপুচ্ছয় সম্মান অস্থির নহবা দাদা অচিরে জননীর বহামে সন্মান অহংকারী স্বার্থপর দেব পুরন্দরে আপন হাতে রশিসে তার মরণর বেদী না নর যক্ষ রক্ষ আকাশ পাতাল ধ্বংস করি মই এক নিমিষতে ধ্বংস কৰি স্বৰ্গ মৰ্ত্য এই বিশাল বিশ্ব ব্ৰহ্মাণ্ডত নতুন সৃষ্টিৰ মেলিম পাতনি যোৱা মহাকাল সজোৱা তুৰন্তে দানৱৰ বিপুল বাহিনী প্ৰথমতেই স্বৰ্গ জয় কৰি অদিতিৰ অখাৰ দৰ্পক যমৰাজৰ যমদণ্ড হাতে তুলি লৈ দেৱ সৈন্যময় কৰিম স্বৰ্গ ধাৰ্য
অধিক যুবর মহাকাল যত আছে বীর মহাবীর সকলোকে উচ্চ স্বরে প্রণাম আদায় জগত জগতত নয়নে মহা ভক্তি যেই নাকি দানবকে খতাব বিঘিনি মহাকাল অধ্যস্বর অকল হিমানেই নহয় মহাকাল অধ্যস্বর আজির কর্তব্যই তো অতিকে কঠোর করবাই করে যদি অমান্য দেখি অহংক ধ্বংস করি হেই তোর বলির দল দেখো অবদানবর ভক্তি বিমান আর হোনা মহাকাল অধ্যস্বর কবা উচ্চস্বরে দানবর প্রত্যেক হন্যই বজাই রণভেরি কপাই মেদিনী বিশ্ব ধ্বংস মূর্তি ধরি চলাব লাগিবাসী যুদ্ধরে অভিযান বিরোধাচ্য অধিক দৈত্যস্বর ললুই ললুই তীক্ষ্ণ অখিময় পলয় পলয়র ভিক্ষণ ঝঙ্কেরে মেদিনী বাবাই বিশ্বর ধ্বংসময় করিম ঘোষণা কবিপা দেবতা দেবতা মানব আকাশ মেদিনী সৃষ্টি হব এক মহা পলয় সৃষ্টির কন্তকে দেবতা তোর নিমিষতে নাশ করে অমরাবতী কাহিরমে দানবর পাবে পাখ পাখ হেই পাখ পূজনীয় মাতৃ দেবী মোর কিবা হেতু এনে মূর্তি করিস ধরন পুত্র গতি মুক্ত অখিলই ইয়া রক্ত নয়ন দেখো শরণে তোমার অভিমান অভিমান দেরিধিয়া জননী দেবী মোর কোয়া শীঘ্রায় নকরি পলম কারায়ু খরাচি হল হমাপন পুরুষ পুত্রহন মাই অকপতে হৃদয়ৰ কথা কৈছিলো বহুবাৰ তহঁতক মই মাই কিন্তু এতিয়াও দেখো তহঁতৰ সেই ভীৰুতাক লৈ আৱৰণ দানৱৰ সৰ্ব শক্তি তহঁতে আজি দেশা বিকাৰ্য ভাঙি পাতি কোয়া মাত্রে অদৃশ্য তোমারে দুহে যদি হয় সত্যরতীতি পূর্ণ হব কামনা মনৰ হয় মাতৃ পুনবাৰ ক'ব লাগে যদি শুন হেৰা মোৰ অবোধ সন্তান মাতৃ অদিতিৰ পুত্ৰ আজি দেৱতাসকলে
সকলে নিজকে নিজকে সৰ্বশ্ৰেষ্ঠ সৰ্বশক্তিমান বুলি আকাশত জয়ধ্বনি কৰিছে অগণে। মংগল মংগল উৰুলিত ধ্বনি কৰি ৰমণী মুখে মুখে মৃত্যু কৰে। অপতৰ ভিক্ষাৰিণী বুলি সেইবাবে নিতান্তই অসমৰ্থ যদিহে তহঁত দৈত্য মাতা নিজে গৈ হাতত তুলি লৈ এই মুক্ত অখি অতিথিৰ ৰঙা হাতত বনাই দেখুৱাম জগতত এই দৈত্য মাতা দিতিৰ শকতি নিজৰ ক্ষান্ত হোৱা হে আৰাধ্য গোসানী সভাপতি বাক্য বান্ধনি নকৰিবা আমাকে দুগুণে উতলা। প্ৰতিহিংসাৰিত বললে দহিছে আমাকো অবাত্ৰী চোৱা যদি মাতৃ হাতৰ ত্ৰিশীন আখিলৈ দেখা পাবা হিৰণ্যৰে সপ্ত ফলকতি অভিমানী দেৱতাৰে স্বৰ্গৰ ৰাজ সিংহাসনে একমাত্ৰ জীৱনৰে লক্ষ্য হিৰণ্যৰে ভাই হিৰণ্যাক্ষ যোৱা তুৰন্তে মোৰ দানৱৰে চতুৰংগ সেনাবাহিনী জননীয়ে বিচাৰিছে আজি ভাই মাতৃৰ বুকুৰে শুনি চিৰপত্য জননী মোৰ নহবা অস্থিৰ তোমাৰ শক্তিতে বলিয়ান হৈ এই ভয়ংকৰ গদাধাৰী হিৰণ্যাক্ষমিৰে প্ৰথমতেই প্ৰৱেশ কৰিব সেই স্বৰ্গ অভিমুখে শুনি তব দীপনাবাণী অন্তৰত মই লভিছো প্ৰেৰণা আৰু এই হিৰণ্যাক্ষমিৰে অন্তৰত পাইছে পৰম সন্তোষ প্ৰতিহিংসাৰ মাতৃৰ পৰিশোধ কৰিবৰ বাবে আজি মই অকলে বিশ্বজয়ী প্ৰলয়ৰ কৰিম ঘোষণা। দেৱতাৰ তপ্ত ৰক্ত বুকুৰ অমৃতি প্ৰাণ কৰি সেই হিৰণ্যাক্ষৰ তৃষ্ণাটোৰ প্ৰাণ কৰিম শীতল। দক্ষিণত যেন মই তিলক বিজেতা দাদা ঈশ্বৰ কিবাতে যুদ্ধত তই জয়ী হৈয়া দেৱতা জ্যেষ্ঠ পুত্ৰ হিৰণ্যকশিপু মাতৃ সখাগৰা পৃথিৱীৰ অধীশ্বৰ তুমি তথাপিতো নাভাবিবা পুত্ৰ মাতৃ বিশ্বজয় ইমান সহজ দেৱৰ অবাধ্য হৈ প্ৰতিশোধ পূৰণৰ বাবে কঠোৰ সাধনা পুত্ৰ লাগিব তোমাক যাওঁ মই
মোৰ কথা ৰাখিবি মনত বীৰপুত্ৰ হিৰণ্যাক্ষ বহুদূৰ গল আঁতৰি বুকু ডাঠ কৰ মন স্থিৰ কৰ ধুমুহাৰ দৰে নিষ্কৰ্তব্যত স্বাগত থোন জননী দিদিৰি ঘৰহি নিছে কোনোবাই চকুৰ টোপনি দিনে ৰাতি চলিছে কেৱল প্ৰতিহিংসাৰে দাবানলে বিশ্ব জয় কৰি বীৰ ভক্তি হিৰণ্যাক্ষ মোৰে যিদিনা উলটি আহিব সেইদিনা যে মাতৃয়ে মোৰ মহা দীপ্তি পাব মহারাজ আহ, মহারাজ কোন অ কয়াধু নাথ কি ভাবিছা অকলে অকলে কয়াধু স্নেহৰ কয়াধু ছাৰ জীৱন সংগিনী নাই তাৰ একোৱেই চিন্তাৰ কাৰণ পঢ়া নালাগে কৰিব কোৱা বাৰু প্ৰিয়তম কিনো ভাবি গুণি মাজে মাজে থাকা তুমি অকলে অকলে কয়াধু মাতৃসমীপীয় ভক্তি গল আজি দৃগ্বিজয়ৰ হেতু অহংকাৰী দেৱতাৰ ওপৰতে প্ৰতিহুতি ল'বৰ বাবে মাতৃ আজি অতি মাতিনি প্ৰায় সেয়েহে চিন্তিত কয়াধু কি ক'লে মহাৰাজ বিশ্বজয় কামনা আজি দানৱ ৰাজনৰ মহাৰাজ মিনতিয়ে জনাও তাখিয়ে ৰণ অভিযান এতিয়াও কৰক পাৰণ কয়াধু অধৰ্মৰে এই অভিযানে দানৱৰ বীৰ শ্ৰেষ্ঠ দৈত্য জগতত আনিব সুখ্যাতি কয়াধু বন্ধ কৰি দিওঁ যদিহে যুদ্ধৰ অভিযান তুমি ভৱবতী দানৱৰ সুখ্যাতি বাঢ়িব জানো ধৰাৰ বক্ষতে মহাৰাজ কয়াধু অপযোগ সুখ্যাতি গ্লানিয়ে দানৱৰ যজ্ঞ ৰূপত নিশ্চয় নিশ্চয় হানিব পাৰে কলংক কালিমা ভুল ভুল কয়াধু ভুল জন্মলবী অসুৰ বংশতে নোৱাৰে কৰিব কেবে সুখ্যাতি অৰ্জন জীৱনেই নকৰক লাগে জন্ম যদি লভে কোনোজনে দৈত্যৰ কোলতি সিদিনাৰ পৰা দুৰ্দান্ত দানৱ বুলি অনাচ্য বৰবাৰী বুলি দূৰতে পিদুৰ কৰে সেই সক্ষমৰ দেৱতাই তথাপিও মহাৰাজ বন্ধ কৰক এই আয়োজন নতুবা ধ্বংস হ'ব দৈত্যকুল নিজ কৰ্মৰ ফলে দানৱৰ ৰাজ প্ৰতিশ্বৰী হৈ যুদ্ধৰ নামত এনেদৰে কম্পমান্তনি আগেতো নাছিল জনাত দানৱৰ ৰাজ প্ৰতিশ্বৰী যুদ্ধৰ নামত কম্পমান বুলি ভুল তুমি নুবুজিবা দানৱ ঈশ্বৰ কয়াধু বীৰৰ দুহিতাময় বীৰৰ ৰমণী যুদ্ধৰ নামত কাহানিও মই নহওঁ কাতৰ সেইবুলি অধৰ্মৰে এই অভিযানত কিবা দৰে মই কৰোঁ সমৰ্থন অত্যাচাৰ উৎপীড়ন লোৱা যদি মহামন্ত্ৰ কৰি তেন্তে জানিবা নিশ্চয় স্বামী ধ্বংস হ'ব দৈত্যকুল আৰু ধ্বংস হ'ব তুমি নিজেই কয়াধু নহনাবাৰ মোক এনে বচন সৃষ্টি হলে ধ্বংস হয় জন্ম হলে মৃত্যু হয় জানে সৰ্বজনে সৃষ্টিৰ আতংকময় অসাগৰা পৃথিৱীৰ অধীশ্বৰ হিৰণ্যকশিপুৰ জগততে
অশেষত দেবতা ব্রাহ্মণে অশেষত অতিথি সন্তানে সকলোকে এফালৰ পৰা মই কৰিম নিৰ্মূলে। কান্দি কান্দি দেৱমাতা অতিথিয়ে সকলো টুকিব ধ্বংস কৰি সেই দেৱতাৰ সোণৰে হৰকে উৰুৱাব লাগিব দানৱৰ বিজয় নিশানী। মহারাজ মিনতি জনপুনঃ বন্ধ করা এই আয়োজন। কোনো আদেশ স্বামী ভাতৃক তোমাৰ বয়াধু। উভতি আহক তেওঁ। অনৰ্থক যুদ্ধ কৰি শক্তি ক্ষয় কৰাটো নহয় জ্ঞানীৰ কাম। অধৰ্মৰো বাঢ়িব প্ৰভাৱ। লোৱানাথ ধৰ্মত আশ্ৰয়। অনাথ লোৱা তুমি ধৰ্মত আশ্ৰয়। জননীৰো বাঢ়িব সন্মান। ধৰ্ম অনাথ ধৰ্ম। বয়াধু ধৰ্ম অনাথ ধৰ্ম। তোমাৰ সেই ধৰ্মৰ নামত হতবাৰ মই কৰো প্ৰত্যাঘাত। নহ'লাবাৰ মোক ধৰ্মৰ মহিমা শুনি ধৰ্মৰ মহিমা চলা কলা হ'ল মোৰ কাণে। সৃষ্টিৰ আতংকময় হিৰণ্যকশিপু গড়তৰা নক্ষত্ৰ মণ্ডলী চলে আজি মোৰেই নেত্ৰে ঘাতে। জয় হীরামাখ্য বীরর, জয় হীরামাখ্য বীরর, জয় হীরামাখ্য বীরর, জয় জয় জয়। ছোৱাৰাণী হও সুদূৰৰ ফালে এইদৰে আনন্দত মতলীয়া হৈ তথ্য বাহিনীয়ে মোৰেই জয়কানে কৰিছে প্ৰচাৰে। জয় ডক্টর হিরণ্যকশিপু, জয় হীরামাখ্য বীরর, জয় মহামহাবীর, জয় জয় জয়। ভুল স্বামী ভুল। জয়গান নোহে এইটো বিষাদৰ গান। জ্বলালা যিকুৰা জয় তুমি বিশ্ব ধ্বংস হেতু নিৰ্বাপিত নহ'ব কদাপি। সময়ত দেখিবা স্বচক্ষে তুমি কিবা হয় পৰিণাম তাৰ। স্বামী সময়ত দেখিবা স্বচক্ষে তুমি কিবা হয় পৰিণাম তাৰ। পরিণাম চিন্তা করে ভয়াদুর অপতথ্য কাপুরুষ জনে তুমি তো না জানা রানী উদ্দেশ্য মরে যুদ্ধর অভিযান অভিশপ্ত অভিশপ্ত জীৱনৰ আমৰণি পেলাবৰ বাবে শত্ৰুৰূপে চিন্তা কৰি অনন্ত দেৱকে নমাই আনিব লাগিব মই বৈকুণ্ঠ গোলকে ধামৰি পৰা। এই চিন্তা কৰি মই দেৱত্বই ভক্তত্বই বিশ্বদ্ৰোহী হৈ আতংকৰ মই কৰিছো ঘোষণা। বিশ্বব্যাপী আতংকৰ মই কৰিছো ঘোষণা। বিশ্বব্যাপী আতংকৰ মই কৰিছো ঘোষণা।